বস্তু এটো আইসক্রিম আইসক্রিমৰ নামটো না জানো কি বুলি কয় পাহৰি গলো গ্লাছত যে পায় হেইটো আৰু আছে দেখাই আছো ৰব এইবোৰ মিঠাই আছে খুলি খুলি দেখাই আছো চাই থাকক এইটো ঢোকলা সবে জানে ঢোকলাটো আৰু আছে আৰু দেখাই আছো ভিডিঅ'টো স্কিপ নকৰো এইটো ডাইৰেক্ট দেখাই আছো আৰু এইটোত আছে আপোনাৰ দহি বৰা খুলিব লাগিব এইটো খুলি আছো আৰু আছে এইটোত কি আছে চাই আছো পাহৰি গ'লোঁ কি কি আনিলোঁ খুলি যা এইটো হ'ল আলু চপ তাৰ লগত আছে আপোনাৰ এইটো টমেট' চচ টাচআপ চৰি কেচআপ এইটো আলু আৰু আছে এইটোত কি আছে দেখাব পৰা নাই এইটো চাইড কৰি লৈছোঁ এইটোত আছে ক'ত গ'লো ফুল খুলি থকা নাই ইমান দেৰি খুলিছে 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 এইটো হ'ল মালাই চমচম ঢালি দি আছো মই এটা জেগাতে এটা টেষ্ট কৰিম ৰ'ব চাই আছোঁ দেই এটা খাওঁ এইটো মাছ এইটো খাওঁ এতিয়া মা খাই আছে এইটো মা খিচুৰি খাই আছে মই এইটো খাম দেই ৰ'ব ৰেডি ধুনীয়াকৈ খাম মজা টেষ্টি বস্তু দেই খাব লাগিব খাই দেখাই আছোঁ ঢোকলা মজা আলু চপ ৰসমলাই দহি বৰা বেছি ডাঙৰ নকৰোঁ ভিডিঅ'টো ন ধুনীয়াকৈ চাই দিব দেই থেংক ইউ ছ' মাছ